মহা সপ্তমী দেবী বন্দনাৰে মুখৰিত পূজা মণ্ডপ সমূহ ব্যতিক্ৰম নহয় নগাঁও জিলাৰ ঢিং চহৰ। ঢিঙৰ কেইবা ঠাইতো কোভিড প্ৰটকল ৰক্ষা কৰি অনুষ্ঠিত কৰা হৈছে পূজা। ঢিং ভকত গাঁৱৰ ফ্ৰীডম ফাইটাৰ সুধীৰ অধিকাৰী ক্লাবৰ উদ্যোগত অনুষ্ঠিত কৰা পূজা মণ্ডপ নিৰ্মাণ কৰা হৈছে কেদাৰনাথ মন্দিৰৰ আৰ্হিত ভক্তক আকৰ্ষিত কৰিব পৰাকৈ। একেদৰে ঢিঙৰ দাস কমিটি আৰু ঢিং নেপালী গাঁৱতো ব্যাপক উলহ মালহেৰে উদযাপন কৰা হৈছে দুৰ্গা পূজা। আমি মই ইয়াত আজি 14 বছৰ যাবত এই পূজাখন পাতি আছোঁ, নিজে ব্যক্তিগত পাতিছোঁ। যাতে এইটো পাতাৰ উদ্দেশ্য হ'ল যাতে দুখীয়া মানুহবিলাক ওপৰফালে উঠি আহে, সকলো যাতে উন্নত হয় আৰু যিবিলাক শত্ৰু আছে তেওঁলোকক বিনাশ যাতে হয়, সেই উদ্দেশ্যে মই এই পূজাখন পাতোঁ। আনহাতে নকুচি অঞ্চলতো অনুষ্ঠিত হৈছে দুৰ্গতী নাশিনী দুৰ্গা পূজা। হাজোৰ একমাত্ৰ ব্ৰাহ্মণ সমাজে অনুষ্ঠিত কৰা এই পূজা ভাগী এইবেলি ৰূপালী জয়ন্তী বৰ্ষ আছিল যদিও কোভিড সৃষ্ট পৰিৱেশৰ বাবে অনুষ্টুপীয়াকৈ অনুষ্ঠিত হৈছে পূজা ভাগী। পূজাৰ অন্তৰ্গত নকুচি গাঁৱত এতিয়া অৱস্থিত আমাৰ এই পূজাখন 1997 চনৰ পৰা আমি প্ৰতিষ্ঠা কৰিছিলোঁ। তেতিয়াৰ পৰা অন্তত মানে অতি চালুকীয়া অৱস্থাৰ পৰা আহি আমি এইখিনি উপনীত হৈছোঁ। আমাৰ এই পূজাখন সম্পূৰ্ণ বৈদ্যুতিক মানে বৈদিক নিয়মেৰে আমাৰ অনুষ্ঠিত হয়। ইয়াত কোনো আমাৰ বাহ্যিকতা নাই। যিখিনি পূজা নীতি নিয়ম আমি মানি চলিব লাগে সেইখিনিৰে আমি ইয়াত পূজাক দেৱীক আৰাধনা কৰোঁ। আৰু প্ৰত্যেক বছৰে আমি এই আমাৰ 24 বছৰ হ'ল, এইবাৰ 25 বছৰ আমাৰ ৰূপালী জয়ন্তী। কিন্তু আমি ৰূপালী জয়ন্তী অতি জাক জমকতাৰে পালন কৰিব লাগিছিল, কিন্তু চৰকাৰৰ যিটো গাইডলাইন, চৰকাৰৰ যিটো নীতি নিয়ম সেইখিনিতে সীমাবদ্ধ থাকি আমি এইটো মানে এইবাৰ স্থগিত ৰাখিছোঁ। বতৰৰ পৰা পদুম কলিতাৰ সহযোগত নিউজ ডেস্ক খবৰ লাইভ।